নমস্কার দুপৰ সংবাদ ষ্টুডিঅত মই অস্মিতা। মস্কোত প্ৰবাসী ভাৰতীয় সম্বোধন কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। দুদিনীয়া ভ্ৰমণসূচীৰে আছিল যোৱা প্ৰধানমন্ত্ৰী মোদী আজি মস্কোত প্ৰবাসী ভাৰতীয়সকলক সাক্ষাৎ কৰি সম্বোধন কৰিছে। ইকনমিক গ্ৰোথ মে 15% ভাৰত কণ্ট্ৰিবিউট কৰি ৰহি হে। আনে ৱালে সময় মে इसका और ज्यादा विस्तार होना तय है। ग्लोबल पॉवर्टी से लेकर क्लाइमेट चेंज तक हर चैलेंज को चैलेंज करने में भारत सबसे आगे रहेगा और मेरे तो डीएनए में है चुनौती को चुनौती देना। साथियों मुझे खुशी है बस यही प्यार जो है ना दोस्तों जब देशवासियों के साथ दूरी का अवकाश ही न हो जो सोच लीडर के मन में चलती है वही सोच जब जन मन में होती है ना तो अपार ऊर्जा जनरेट हो जाती है दोस्त। और यही मैं देख रहा हूं यहां पर। साथियों मुझे खुशी है कि ग्लोबल प्रॉस्पेरिटी को नई ऊर्जा देने के लिए भारत और रूस कंधे से कंधा मिलाकर चल रहे हैं। यहां मौजूद आप सभी लोग भारत और रूस के संबंधों को और नई ऊंचाई दे रहे हैं। आपने अपनी मेहनत से अपनी ईमानदारी से रूस के समाज में अपना योगदान दिया है। साथियों मैं दशकों से भारत और रूस के बीच जो अनोखा रिश्ता है उसका कायल रहा हूं। रूस शब्द सुनते ही हर भारतीय के मन में पहला शब्द आता है भारत के सुख दुख का साथी। भरोसेमंद दोस्त हमारे रशियन फ्रेंड्स इसे द्रुजबा कहते हैं और हम हिंदी में इसे दोस्ती कहते हैं। रूस में सर्दी के मौसम में टेम्परेचर कितना ही माइनस में नीचे क्यों न चला जाए भारत रूस की दोस्ती हमेशा प्लस में रही है, गर्मजोशी बनी रही है। ये रिश्ता म्यूचुअल ट्रस्ट और म्यूचुअल रिस्पेक्ट की मजबूत नींव पर बना है।
और वो गाना तो यहां के घर घर में कभी गाया जाता था, सर पे लाल टोपी रूसी। फिर भी ये गीत भले ही पुराना हो गया हो, लेकिन सेंटिमेंट्स एवर ग्रीन है। पुराने समय में श्रीमान राज कपूर, श्रीमान मिथुन दा ऐसे कलाकारों ने भारत और रूस की संस्कृति की दोस्ती को मजबूत किया। भारत रूस के हमारे रिश्तों को हमारे सिनेमा ने आगे बढ़ाया और आज आप सभी भारत रूस के रिश्तों को नई ऊंचाई दे रहे हैं। हमारे रिश्तों की दृढ़ता अनेक बार परखी गई है और हर बार हमारी दोस्ती बहुत मजबूत होकर के उभरी है। साथियों, भारत रूस की इसी दोस्ती के लिए मैं विशेष रूप से मेरे प्रिय मित्र प्रेसिडेंट पुतिन की लीडरशिप की सराहना करूंगा। उन्होंने दो दशक से ज्यादा समय तक इस पार्टनरशिप को मजबूती देने के लिए शानदार काम किया है। बीते 10 सालों में मैं 6ठी बार रशिया आया हूं और इन सालों में हम एक दूसरे से 17 बार मिले हैं। ये सारी मीटिंग ट्रस्ट और रिस्पेक्ट को बढ़ाने वाली रही है। जब हमारे स्टूडेंट्स संघर्ष के बीच फंसे थे तो प्रेसिडेंट पुतिन ने उन्हें वापस भारत पहुंचाने में हमारी मदद की थी। मैं रूस के लोगों का, मेरे मित्र प्रेसिडेंट पुतिन का इसके लिए भी फिर से आभार व्यक्त करता हूं। साथियों, आज बड़ी संख्या में हमारे नौजवान रशिया में पढ़ाई के लिए आते हैं। मुझे बताया गया है कि यहां अलग अलग राज्यों की एसोसिएशन भी है। इससे हर राज्यों के त्योहारों, खान पान, भाषा, बोली, गीत संगीत की विविधता भी यहां बनी रहती है। গুৱাহাটী হেমিওপেথিক কলেজত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। হেমিওপেথিক কলেজৰ আবাসতে উপাধ্যক্ষ কৰিছে আত্মহনন। ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে ডক্টৰ নাৰায়ণ দেৱনাথৰ মৃতদেহ। নিশা কলেজৰ আবাসতে আছিল উপাধ্যক্ষগৰাকী। বিগত এটা বছৰ ধৰি কলেজৰ আবাসত বাস কৰিছিল দেৱনাথৰ পৰিয়ালে। মৃত ডক্টৰ নাৰায়ণ দেৱনাথৰ প্ৰকৃত ঘৰ হৈছে হুজাৰ ডবকাত নগাঁৱত। নতুনকৈ মাটি কিনি ঘৰ বনাইছিল উপাধ্যক্ষগৰাকীয়ে। স্বৰ্গীয় যাদৱ চন্দ্ৰ নাথ হেমিওপেথিক কলেজৰ উপাধ্যক্ষৰ মৃত্যুক লৈ এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ঘটনাৰ সময়ত বাসগৃহত নাছিল দেৱনাথৰ পত্নী। ডক্টৰ নাৰায়ণ দেৱনাথৰ পত্নীৰ ঘৰ হৈছে মণিপুৰত। পিতৃৰ মৃত্যুৰ বাবে সোমবাৰে পুৱা মণিপুৰৰ ঘৰলৈ গৈছিল দেৱনাথৰ পত্নী। স্বামীৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতে গুৱাহাটীত উপস্থিত হলহি পত্নী। গুৱাহাটী মহানগৰীত এটা শোকাবহ ঘটনা, এটা চাঞ্চলকৰ ঘটনা সংঘটিত হৈছে য'ত হেমিঅ'পেথিক কলেজৰ এগৰাকী উপাধ্যক্ষ আত্মহননৰ পথ বাছি লৈছে। ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে ডক্টৰ নাৰায়ণ দেৱনাথৰ মৃতদেহ। এইখিনি মুহূৰ্তত প্ৰিয়ব্ৰত আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ। প্ৰিয়ব্ৰত, এটা চাঞ্চল্যকৰ ঘটনা, কলেজৰ আবাসতে উপাধ্যক্ষগৰাকীৰ ৰহস্যজনক মৃত্যু। হয় ৰশ্মিতা, ৰাতিপুৱা ভাগতে এটা চাঞ্চল্যকৰ লগতে এটা শোকাবহ ঘটনা বুলি ক'ব লাগিব, যিহেতু স্বৰ্গীয় যাদৱ চন্দ্ৰনাথ হোমিঅ'পেথিক মেডিকেল কলেজৰ উপাধ্যক্ষ ডক্টৰ নাৰায়ণ দেৱনাথৰ যিটো খবৰ আহি পৰিছিল আৰু তাৰ পাছতে সমগ্ৰ যি ষ্টাফ আছে, তেওঁলোকৰ যি সহকৰ্মীসকল আছে, লগতে যি
শুভাকাঙ্ক্ষী আছিলে সকলো মমাহাত হৈ পৰা দেখিবলৈ পোৱা গৈছিল। আৰু লগতে ক'ব লাগিব যে তেওঁ আচলতে কলেজৰ কেম্পাছৰ ভিতৰতে তেওঁ দীৰ্ঘদিন ধৰি বাস কৰি আছিল। বিগত এটা বছৰ ধৰি তেওঁ ইয়াতে আচলতে ছাত্ৰী নিবাসৰ কাষতে এটা কোৱাৰ্টাৰ হিচাপে আৱাসত বাস কৰি আহিছিল আৰু লগতে তেওঁৰ পত্নীও বাস কৰি আহিছিল। কিন্তু যোৱাকালি দিনটোত তেখেতৰ পত্নীৰ দেউতাক ঢুকাইছিল কিছুদিনৰ আগতে। তাৰ পৰিপ্ৰেক্ষিততে পত্নী মণিপুৰলৈ গৈছিল বুলি জানিব পৰা গৈছে আৰু মণিপুৰলৈ যোৱাৰ পাছতে আজি ৰাতিপুৱাৰ ভাগত আচলতে যেতিয়া তেওঁৰ কোনো দৰ্জা খোলা হোৱা নাছিল বা তেনেধৰণৰ আগতে যেনেদৰে উঠি আহে বা যেনেধৰণৰ সাধাৰণ কাম কাজবোৰ কৰে দেখিবলৈ পোৱা নাছিল। গতিকে যেতিয়া চোৱা চিতা কৰা হ'ল আৰু ৰাতিপুৱাৰ ভাগতে খবৰটো আহি পাইছিল। আমাৰ এটা সহকৰ্মী আছে, তেওঁৰ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ যে কেনে আছিল আৰু কেনেধৰণে আচলতে ভাবিব অকল্পনীয় এটা ঘটনা। তেখেতৰ এই ঘটনাত আমি সকলোৱে মৰ্মাহত হৈছোঁ আৰু তেখেতে এই তেখেতৰ দৰে মানুহ এজনে এনেকুৱা কাম কৰিব বুলি আমি ভবা নাই এতিয়ালৈকে। অকল আমি শিক্ষক ষ্টাফে নহয়, ষ্টুডেণ্টো ভাবিব নোৱাৰে, ছাত্ৰ ছাত্ৰীও ভাবিব নোৱাৰে। কাৰণ কিয়, তেখেতৰ দীৰ্ঘকালীয়া জীৱনত তেখেতে 10 বছৰ চেণ্ট্ৰেল কাউন্সিল অফ হোমিঅ'পেথিৰ কাম কৰিছে দিল্লীত গৈ পেলাই। তাৰপিছত হোমিঅ'পেথিক ছিষ্টেমত আজি 8.5 বছৰ হ'ল তেখেতে ডিন হিচাপে কাম কৰি আছে শ্ৰীমন্ত শংকৰদেৱ হেল্থ ছায়েন্সত। গতিকে তাৰপিছত তেখেতে যোৰহাটৰ হোমিঅ'পেথিক মেডিকেল কলেজতো তেখেতে কি বোলে প্ৰিন্সিপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তাৰ যেতিয়া এমালগামেশ্যন হয় তাৰপিছত তেখেতে ইয়াত অহাৰ পিছত কিছুদিনৰ কাৰণে তাৰপিছত তেখেতে ভাইচ প্ৰিন্সিপাল হিচাপে দিলে। গতিকে ইয়াৰ ৰিচেণ্ট আজি 1 তাৰিখে চাগে অৰ্ডাৰ এটা ওলাইছে চেণ্টাৰ এনচাৰ্জ হিচাপে তেখেতক দায়িত্ব দি আছে, যিহেতু 23rd এক্সাম হ'ব। গতিকে আমাৰ এক্সামৰ হেৰি হ'ব, গতিকে তাৰপিছত তেখেতে এনেকুৱা ধৰণৰ কাম কৰিব বুলি ভবা নাই। কাৰণ যোৱাকালিও মই তেখেতৰ লগত কথা পাতিছোঁ, মোৰ একেলগে ৰুমত আমি ধৰক 3-4 জনমান টিচাৰ কথা পাতোঁ। কিন্তু তেখেতৰ হেল্থে অকণমান সুধিছিলোঁ কিবা হৈছে নেকি, আপুনি মনটো মাৰি আছে, তাৰ তেখেতেতো একো কোৱা নাই। গতিকে কিন্তু ভবা নাই যে এনেকুৱা কাম এটা তেখেতৰ দৰে মানুহ কৰিব বুলিতো ভবা নাই। কাৰণ তেখেতৰ কৰ্মৰ যিটো স্পৃহা, সেই স্পৃহা মই নহয় সকলোৱে জানে, সকলোকে সহায় সহযোগিতা আগবঢ়া এইটো জানো। বিগত কেইদিনত কিবা হতাশাত ভোগা বা এনেধৰণৰ মানসিক চাপত থকা যেন দেখিছিলোঁ? মানে এইটোৱে ক'লোঁ যে তেখেতৰ মনটোত কালি মই সুধিছিলোঁ বা বাকী যি দুজন টিচাৰ আছিলে তেখেত হৈছে, ছাৰ কিবা হৈছে নেকি আপোনাৰ গা বেয়া নে আপুনি মন মাৰিছে, আপুনি আগৰ দৰে কথাটো নকয় তাৰমানে তেখেতে, যে আগতে যেনেকৈ অলপ হাঁহি ফূৰ্তি কৰি কথা পাতিছিল কালি অলপ হাঁহিছে যদিও তাৰমানে কথা একো খোলা কোৱা নাই নাই আপুনি ঠিকে আছে। খালি মোক সুধিছে মাত্ৰ অলপ মোৰ বহিছে নেকি, মই অলপ বহিছে আপুনি কিহৰ কাৰণে বুলি সোধোঁতে মই ক'লোঁ হয়তো আপুনি গাড়ীত এ চি লৈছে, গতিকে এ চি খোৱাৰ কাৰণে মাত বহিব পাৰে, আৰু হয়তো আপুনি দুৰ্বল হৈছে খানা ঠিক কৰি খোৱা নাই, এই দুটাৰ কাৰণে আপুনি দুটা লগ বুলি আমি কৈ ময়ো গুচি আহিলোঁ, তেখেতৰ ঘৰত গ'লোঁ আৰু বাকী প্ৰিন্সিপাল ছাৰৰ লগত কিবা তাৰপিছত কথা পাতিলে। গতিকে এইখিনিয়ে কথা, কিন্তু আজিটো ঘটনাটো ৰাতিপুৱা শুনি পেলাই আমি হতাশাত ভোগা দেখিবলৈ পোৱা গৈছিল নেকি? তেখেতে লগত থাকে কিন্তু এবছৰো হোৱাই নাই চাগে, কাৰণ তেওঁ ৰুমত আছিলে ঘৰ ঘৰত, তাৰপিছত আহিছে বেছি দিন হোৱা নাই, এবছৰ হোৱাই নাই। এইকেইদিনত কিবা ঘটনা হৈছিল যাৰ বাবে তেওঁ কালি দিনটোত হতাশ আছিল বা মনটো? তেনেকুৱা একো ঘটনা হোৱা নাই, কলেজততো হাঁহি ফূৰ্তিতে আমি থাকোঁ, চাহ তাৰপৰা খোৱা লোৱা ব্যৱস্থা কৰোঁ। কালি মই সুধিছোঁ ছাৰ ভাত খালে নাই, কৈছে ভাত খাওঁ ৰবা। গতিকে সেইখিনিয়ে ক'লে ভাত খাই পেলাই ছাৰ আহিব দেই ডিপাৰ্টমেণ্টত, কৈছে ছাৰ মই গৈ আছোঁ, তাৰপিছত কথা পাতি আমি গুচি গ'লোঁ আৰু। কিন্তু এইটো হ'ব বুলিতো ভবা নাছিলোঁ। তেওঁৰ পত্নী পাইছে আহিছে, তেখেতেও আহিছে, তেখেতেওতো কৈছে যে কিয় এনেকৈ কৰিলে, তেখেতে ফোন কৰিছিলে তেতিয়াই আমি গম পালোঁ। আৰু তেখেতে ক'লে যে 4:30 বজাত তেওঁ সদায় ৰাতিপুৱা উঠে, গতিকে আমাক কেতিয়াবালৈ ফোন কৰিলেও তেওঁ 6-7 বজাতে ফোন কৰে, যেতিয়া আমি বিচনাৰ পৰা যেতিয়া উঠাই নাযায়। গতিকে আজি তেনেকুৱা হোৱাটো এটা চকিন। ধন্যবাদ জনাইছোঁ প্ৰিয়বাৰ আপোনালৈ। আৰু এনেধৰণে এতিয়া উপাধ্যক্ষগৰাকীৰ মৃত্যু শোকস্তব্ধ হৈ পৰিছে কলেজ কৰ্তৃপক্ষ, সমান্তৰালভাৱে এই মৃত্যুক লৈ শোকস্তব্ধ তেখেতৰ পত্নীও, যিহেতু আজি সেতিয়া উপস্থিত হৈছে গুৱাহাটীত হোমিঅ'পেথিক কলেজৰ আৱাসতে উপাধ্যক্ষগৰাকীৰ এই আত্মহননৰ ঘটনাই সকলোকে হতচকিত কৰি তুলিছে। চিটি বাছ নহয়, এবাৰ গুৱাহাটীত গ্ৰীণ বাছৰ দুৰাত্ম। গ্ৰীণ বাছৰ উদণ্ড চালকৰ বাবে মহানগৰীৰ প্ৰাণ হেৰুৱাইছে কেইবাগৰাকীও লোকে। সোমবাৰে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন উড়ন সেতু দ্ৰুতবেগে গ্ৰীণ বাছে মহতি আনিলে এজন স্কুটি আৰোহী। পূৰ্বেও গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ গৈছিল বহু লোকৰ। 19 মাৰ্চত গুৱাহাটীৰ খানাপাৰাত গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ গৈছিল হিতেশ কলিতা নামৰ এজন অট' চালকৰ। খানাপাৰাত ৰখাই থোৱা অট'ৰ লগতে গ্ৰীণ বাছে মহতি আনিছিল আন দুজন লোককো। হঠাতে ক্ৰমাতীত এনেধৰণৰ গ্ৰীণ বাছৰ অটপালি বৃদ্ধি পাইছে গুৱাহাটীত। একাংশ উদণ্ড চালকে নামানে নিয়ম কানুন, তীব্ৰ গতিত গ্ৰীণ বাছ চলোৱাই নহয়, বহু সময়ত ভংগ কৰি আহিছে যান বাহন আইনো।
আৰু গ্ৰীণ বাছৰ খুন্দাত হিতাতে নিহত হ'ল এগৰাকী স্কুটি আৰোহী গুৱাহাটী মহানগৰীত এবাৰ চিটি বাছ নহয় গ্ৰীণ বাছৰ ট্ৰাক দেখিবলৈ পোৱা গৈছে গ্ৰীণ বাছৰ ট্ৰাকত এতিয়া স্কুটি আৰোহী নিৰাপদ নহয় 19 মাৰ্চত গুৱাহাটীৰ খানাপাৰাত গ্ৰীণ বাছৰ দুৰ্ঘটনা সংঘটিত হৈছিল তাৰ পিছতে 19 মাৰ্চত মহতি আনিছিল এখন অটোক গুৱাহাটী মহানগৰীত ৰখাই থোৱা অটোৰ চালকক মহতিয়াই নিয়ে গ্ৰীণ বাছে এনেধৰণৰ ঘটনা পূৰ্বতে হৈ আছিল অটো চালকৰ লগতে আন দুজন লোককো মহতিয়াই নিছিল গ্ৰীণ বাছে 19 মাৰ্চত আছিল সেই ঘটনা আফালে চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰ গ্ৰীণ বাছৰ সন্ত্ৰাসৰ প্ৰথমটো কাৰণ প্ৰথমটো ভুল হিচাপে চিহ্নিত হৈছে আকৌ যাত্ৰীক টিকটো নিদিয়ে গ্ৰীণ বাছৰ চালকসকলে টিকট দিয়া নহয় টাইম কাৰ্ড নামানে গ্ৰীণ বাছত এনেধৰণে আৰু পদে পদে নিয়ম উলংঘা কৰি আহিছে গ্ৰীণ বাছ চালকে কি কি ভুল কৰিছে সকল গ্ৰীণ বাছ চালকে আমি জনাইছোঁ যে চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰ যাত্ৰীক নিদিয়ে টিকট টাইম কাৰ্ড নামানে ষ্টপেজত ৰখাই থয় অধিক সময় চালক পৰিচালকে নিপিন্ধে ইউনিফৰ্ম এনেধৰণৰ বহুকেইটা ভুল দেখিবলৈ পোৱা গৈছে গ্ৰীণ বাছৰ যাৰ ফলত ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে পূৰ্বতে চিটি বাছৰ অটপালি আৰু এইবাৰ গ্ৰীণ বাছৰ দুৰাত্ম ঘটনা সংঘটিত হৈছে প্ৰশাসন কঠোৰ হৈ পৰিছে বিশেষকৈ চালকসকলক আপোনালোকক এই তালাচীৰ আওতালৈ অনা হৈছে ক'ত প্ৰশিক্ষণ লৈছিলে আপোনালোকে বা কিমান দিন ধৰি নিযুক্ত হৈ আছে বাছত আমিতো আগতে এনে চিটি বাছত কাম কৰিছিলোঁ হেণ্ডিমেন পৰাই কাম কৰা চিটি বাছত ইয়াতে 5 মাহ হ'ল বিশেষ প্ৰশিক্ষণ দিয়া হৈছে আপোনালোকক তাতে প্ৰশিক্ষণ দিয়া হৈছে কিমান এনে আপোনালোক চালক আছে চালকটো বহুত আছে তাতে মোটামুটি 120 জনমান আছে বাছ 120 চালক মানে আমাৰ এইটো অলেক্ট্ৰাৰ মানে 120 আছে আৰু টাটাতকৈ বেলেগ আছে একেবাৰে নীতি নিয়মবিলাক নামানে কি কাৰণটো কি বুলি ভাবে আপুনি এজন চালক ধৰি লওক একদম মনৰ কথাটো সুধিছোঁ কিয় নামানে এতিয়া চাওক মানে ইয়াতে মানে কেনেকুৱা হৈছে এতিয়া মানুহবিলাক লৈছে কিছুমানে গাড়ীৰ কাম একো নাজানে সেইবিলাকেও আহি পেলাই গাড়ীত সোমাইছে ইয়াতে নতুন গ'ল সিহঁতে এতিয়া গাড়ীৰ কি কেনেকুৱা আইডা কি মানে এইটোতো গম নাপায় ন মূৰত এজন মই গ্ৰীণ বাছৰ চালকৰ সৈতে কথা পাতিছোঁ আৰু তেওঁ স্পষ্টভাৱে জনাইছে যে হয় অভিযোগ আছে আৰু সেই অভিযোগসমূহৰ মাজত একাংশ এনে চালক আছে যি উদণ্ড চালক হিচাপে তেওঁলোকে পৰিচিত তেওঁলোকৰ কৰ্মকাণ্ডৰ বাবে আপোনালোক বদনামী হৈছে আজি কালি যোৱাকালি মালিগাঁৱত দেখিছে এজন কোনোবাই চব্জি বেপাৰ কৰি আছিল কিয় আহি পেলাই ইয়াতে ই ৰিক্সা চলাই আছিলে নিয়ম নীতি নাই এটা ষ্টপেজত আপোনালোক কিমান সময় ৰাখিব পাৰে আপুনি এটা কথা কওক ই ৰিক্সা চলোৱা ড্ৰাইভাৰ এজন এই ইমান ডাঙৰ গাড়ী এখন চলোৱাটো সম্ভৱ নেকি চিন্তা কৰক এজন মই পুনৰ কৈছোঁ যে গ্ৰীণ বাছৰ চালকৰ মনোভাৱ আপোনালোকক এইমূৰত শুনাইছোঁ আৰু এখন গ্ৰীণ বাছত উপস্থিত আছোঁ একাংশ চালক হেণ্ডিমেনৰ বিৰুদ্ধে হঠাৎ কঠোৰ হোৱা প্ৰশাসনক দেখিবলৈ পোৱা যায় কিন্তু এই ধৰণৰ একাংশ চিটি বাছক কেতিয়া প্ৰশাসনে নাকি লগাব বা কেতিয়া তেওঁলোকৰ বিৰুদ্ধে অধিক কঠোৰ হ'ব সেয়া সময়ে সময়ে আমি দেখিবলৈ পাওঁ কিন্তু এই মুহূৰ্তত এটা কথাই ক'ব পাৰোঁ যে এই এনে একাংশ গ্ৰীণ বাছ যেন এতিয়া গুৱাহাটীত ৰেড বাছলৈ পৰ্যৱসিত হৈছে আৰু গুৱাহাটী মহানগৰীত এনেধৰণৰ গ্ৰীণ বাছৰ বাতৰি নিউজ 18ত সম্প্ৰচাৰ হোৱাৰ পিছতে পৰিবহণ বিভাগৰ অভিযান চলিছে গুৱাহাটীৰ কেইবাটাও স্থানত পৰিবহণ বিভাগে গ্ৰীণ বাছৰ বিৰুদ্ধে অভিযান চলায় এই অভিযানত গ্ৰীণ বাছৰ বহুকেইটা বিসংগতি ধৰা পৰিছে ই ৰিক্সা চালক পাচলিৰ ব্যৱসায়ীয়ে গুৱাহাটীত চলাইছে গ্ৰীণ বাছ অভিজ্ঞতা সম্পন্ন বাছ চালকক নিয়োগ নকৰি পাচলিৰ ব্যৱসায়ী ই ৰিক্সা চালক বহিছে গ্ৰীণ বাছৰ চালকৰ আসনত গুৱাহাটীত চলি থকা একাংশ গ্ৰীণ বাছে যাত্ৰীক নিদিয়ে টিকট নামানে টাইম কাৰ্ড একাধিক ষ্টপেজত অধিক সময় ধৰি ৰখাই থয় গ্ৰীণ বাছ কেৱল ইমানেই নহয় বহু গ্ৰীণ বাছৰ চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰও আনকি গ্ৰীণ বাছ চালকে ইউনিফৰ্মো পৰিধান নকৰাকৈ বাছ চলাই থকাৰ দৃশ্য সুলভ হৈ পৰিছে গুৱাহাটী মহানগৰীত নিউজ 18ৰ কেমেৰাৰ সন্মুখত চলোৱা অভিযানত পৰিবহণ বিভাগে 7খনকৈ গ্ৰীণ বাছ জব্দ কৰিছে বাছ নেলাগে নি আপুনি এই বয়সত এনেকা কৰি আছে হেমৰ কাৰণে আপোনালোকৰ কাৰণে ইমান কমপ্লেইন আহি থাকে গোটেইকেইটা বাছ গোটেইকেইটা পাব্লিকে কমপ্লেইন কৰে কিমান কেছ কৰি আছো আপোনালোকৰ কিমান বাছবোৰ চিজ কৰি আছো এইটো দিয়কচোন কণ্ডাক্টৰ লাইচেঞ্চ দিয়ক হেৰি লৈ ল'ব দেই মেচেজটো দিয়ক
আপুনি গম পোৱা নাই নেকি টিকেট যে দিয়া নাই টিকেট আঠজন নামিছে আঠজনৰো নাই আৰু নিউজ এইটৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এনেদৰে জবাবদিহি কৰা হ'ল গ্ৰীণ বাছৰ চালক হেণ্ডিমেনক পৰিবহণ বিভাগে চলালে সাতখনকৈ গ্ৰীণ বাছ ইতিমধ্যে জব্দ কৰা হৈছে এই সন্দৰ্ভতো দীপাংকৰ আনা এটা ৰিপৰ্ট আমি আগবঢ়াইছো বিগত ছয় মাহত ধৰি আমি দেখিছোঁ যে গুৱাহাটী মহানগৰীত কিদৰে এটা যাত্ৰীৰ বাবে সুবিধা কৰাৰ উদ্দেশ্যে চৰকাৰ প্ৰশাসনে এই ধৰণৰ গ্ৰীণ বাছ গুৱাহাটীত মোতায়েন কৰা হৈছিল আৰু যাত্ৰীৰ সুফলৰ বাবে যিদৰে আমি গ্ৰীষ্মকালীন সময়ত দেখিও যে প্ৰখৰ গৰমত এই ধৰণৰ গ্ৰীণ বাছত এক প্ৰকাৰ যাত্ৰাৰ বাবে সুফল লাভ কৰিছিল যাত্ৰীয়ে কিন্তু এই একাংশ গ্ৰীণ বাছে যেন এতিয়া গুৱাহাটীত সন্ত্ৰাস সৃষ্টি কৰিছে গ্ৰীণ বাছ নহয় যেন ৰেড বাছলৈ ৰূপান্তৰিত হৈছে এইসমূহ বাছ বহু ভুল থাকি যায় আৰু সেই ভুলসমূহ হঠাৎ শুধৰণি কৰিবলৈ ৰাজপথত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত পৰিবহণ বিভাগৰ অভিযান একাংশ যাত্ৰীৰ অভিযোগ আৰু একাংশ বাছৰ বিৰুদ্ধে এই মুহূৰ্তত কঠোৰ হোৱা প্ৰশাসনেই বৰ্তমান জব্দ কৰিছে ইখনৰ পিছত আনখনকৈ গ্ৰীণ বাছ কটাই চলাই এই ধৰণৰ তালাচী তাৰ পাছতো কিন্তু এই ধৰণৰ এটা ষ্টপেজৰ পৰা বুলি উঠছে তেতিয়া বোলে টিকেট দিয়া নাই টাইম নহ'ল বেলেগ কথা পল্টন বজাৰৰ পৰা ইয়াৰ লগে ছটা ষ্টপেজ আছে এখন মই গ্ৰীণ বাছত উপস্থিত আছোঁ আৰু টিকট দিছে নেকি একাংশ লোক কিন্তু পল্টন বজাৰৰ পৰা এই বাছখনত যাত্ৰা কৰিছে কিন্তু তাৰপিছতো এই বাছৰ যাত্ৰীৰ অভিযোগ যে তেওঁলোকক বাছৰ অফিচত লৈ যাম এইটো এখন বাছ জব্দ কৰা হ'ব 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 চিয়'ৰ একদম টিকেট দিয়া নাই এনেকুৱা বহুত কণ্ডাক্টৰ আছে আগতেও মানে মই পাইছোঁ মানে টিকেট নিদিয়ে আৰু সিহঁতে কি ক'ব খোজে যে অনলাইন যদি মাৰোঁ তে সেইটো টিকেট নিদিয়ে সেনেকুৱা ইয়াতে ক'ব খোজে বহুতে খোজে মই এনেকৈ কমপ্লেইনো মাৰিব খুজিছোঁ কিন্তু পাৰা নাই এতিয়ালৈকে টিকেট দিয়া নাই অনলাইন দিলে ক'ৰ পৰা আহিছে দাদা গাড়ীখন এইখন আটচালিৰ পৰা আছে মানে গুৱাহাটীত চলে আৰু গুৱাহাটীত চলে একো চিজ কৰিম প্ৰথমখনটো গ'লেই চিজ হ'ল টাইম কাৰ্ডকে আদি কৰি বা ড্ৰাইভাৰৰ লাইচেন্স কাৰ্ডো হয় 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 লাইচেন্সটো বাৰু থাকে চালোঁ গোটেইকেইটা চালোঁ